নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম টেক লাৰ্নিং ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। বন্ধু বান্ধৱীসকল, আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়োঁ। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। আজি হৈছে মঙলবাৰ। মঙলবাৰৰ পৰা অসমত নতুন নীতি নিয়ম জাৰি কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। আজি হৈছে মঙলবাৰ। আজিৰ পৰা ৰাজ্যত নতুন নিয়ম জাৰি কৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। পূৰ্বৰ সকলো কোভিড নিয়ম প্ৰত্যাহাৰ কৰিলে চৰকাৰে, কিন্তু কিছু নিয়ম বৰ্তমানো বাহাল থাকিব ৰাজ্যত। ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰি দিয়া হৈছে। মাস্ক পৰিধান নকৰিলে 1000 টকা পৰ্যন্ত জৰিমনা বিহা হ'ব। ভেকচিন নোলোৱা ব্যক্তিয়ে ৰাজহুৱা স্থানত প্ৰৱেশ কৰিব নোৱাৰিব। ভেকচিনৰ দুয়োটা ড'জ লোৱা ব্যক্তিৰ বাবেহে শিথিলতা প্ৰদান কৰা হৈছে। 15 ফেব্ৰুৱাৰী অৰ্থাৎ আজিৰ পৰা পুৱা 6 বজাৰ পৰা প্ৰযোজ্য হৈছে এই নতুন নীতি নিয়ম। ৰাজ্যত প্ৰত্যাহাৰ কৰা হ'ল নাইট কাৰ্ফিউ, অৰ্থাৎ নাইট কাৰ্ফিউ উঠাই দিয়া হৈছে ৰাজ্যত। আজিৰ পৰা ৰাজ্যত নতুন নিয়ম জাৰি কৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। পূৰ্বৰ সকলো কোভিড নিয়ম প্ৰত্যাহাৰ কৰিলে ৰাজ্য চৰকাৰে। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে আদালতৰ নিৰ্দেশনা। শিক্ষানুষ্ঠানৰ গেটত খুলি দিয়া হ'ল হিজাব। হিজাব খুলি মুছলমান ছাত্ৰী প্ৰৱেশ কৰিবলগীয়া হ'ল বিদ্যালয়ত। আদালতৰ অন্তৱৰ্তী আদেশৰ পিছতে হিজাব খুলিবলৈ কোৱা হৈছে ছাত্ৰীসকলক। শিক্ষানুষ্ঠান খুলিবলৈ নিৰ্দেশনা দিছিল আদালতে। ধৰ্মৰ সৈতে জড়িত কোনো পোচাক বিদ্যালয়ৰ চৌহদত পিন্ধাৰ অনুমতি দিয়া নাছিল আদালতে। ইয়াকে লৈ স্কুল কৰ্তৃপক্ষৰ একাংশ অভিভাৱকৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হয়। শ্ৰেণীকোঠাৰ ভিতৰতহে হিজাব খুলিবলৈ দিব লাগে বুলি দাবী কৰিছিল একাংশ অভিভাৱকে। বিদ্যালয় কৰ্তৃপক্ষই আদালতৰ নিৰ্দেশৰ দোহাই দি গেটৰ সন্মুখতে হিজাব খোলালে ছাত্ৰীসকলক। হিজাবক লৈ দেশে তোলপাৰ লাগিছে। আদালতৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাই পুনৰ আদালতৰ কাষ চপা হৈছে। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে পঞ্জাৱত দুৰ্বৃত্তৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈ হস্পিটেলত ভৰ্তি বিজেপিৰ প্ৰাৰ্থী। পঞ্জাৱ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰত ব্যস্ত থকা পঞ্জাৱৰ গিল সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুচাৰাম লাধাৰৰ ওপৰত আক্ৰমণ সংঘটিত হৈছে। একাংশ দুৰ্বৃত্তই বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ বাহনৰ ওপৰত সংঘটিত কৰে বুলি আৰক্ষীয়ে উল্লেখ কৰে। দুৰ্বৃত্তৰ আক্ৰমণত বিজেপি প্ৰাৰ্থীগৰাকীৰ বাহন ক্ষতিগ্ৰস্ত হোৱাৰ লগতে বিজেপি প্ৰাৰ্থীগৰাকীও আঘাতপ্ৰাপ্ত হয়। আঘাতপ্ৰাপ্ত বিজেপি প্ৰাৰ্থীগৰাকীক পৰৱৰ্তী সময়ত হস্পিটেলত ভৰ্তি কৰোৱা হয় বুলিও ৰাজ্যখনৰ বিজেপি নেতৃত্বই জানিবলৈ দিয়ে। দেওবাৰে নিশা নিজৰ সমষ্টিৰ এখন গাঁৱৰ পৰা নিৰ্বাচনী প্ৰচাৰ চলাই উভতি অহাৰ সময়তে সুচাৰাম লাধাৰ ওপৰত এই আক্ৰমণ সংঘটিত হয়। দুৰ্বৃত্তই বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ বাহনত শিল ইটা আদিৰে আক্ৰমণ কৰে, যাৰ ফলতে সুচাৰাম লাথাৰ আঘাতপ্ৰাপ্ত হয়। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে শ্বৰিয়ত ল মতে দেশ নচলিব। উত্তৰ প্ৰদেশৰ 80% হিন্দু মূৰ লগত দেশক ইছলামিকিস্তান বনাবলৈ দিয়া নহ'ব বুলি যোগী আদিত্যনাথে মন্তব্য কৰিছে। শ্বৰিয়ত ল মতে দেশ চলিবলৈ দিয়া নহ'ব বুলি কৈছে। দেশ চলিব সংবিধান মতে। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছতেই বিস্ফোৰণ ঘটাইছে যোগী আদিত্যনাথে। হিজাবৰ বিৰোধিতা কৰি ভাৰতবৰ্ষ শ্বৰিয়ত ল মতে নচলে বুলি হুংকাৰ যোগী আদিত্যনাথৰ। তালিবানী চিন্তাধাৰাৰ সাম্প্ৰদায়িক লোকসকলে গজোৱা ই হিন্দাৰ সপোন দেখিছে। ভাৰতীয় সংবিধানৰ ওপৰত হিজাবৰ নামত ধৰ্মীয় হেঁচা কোনেও দিব নোৱাৰে বুলি কৈছে। বিদ্যালয়ত ইউনিফৰ্মহে পিন্ধিব লাগে বুলি কৈছে। মই জানো সকলো কৰ্মচাৰীক গৌৰৱখন পিন্ধিবলৈ ক'ব পাৰিম। উত্তৰ প্ৰদেশৰ নিৰ্বাচনত বিজেপিৰ বৃহৎ জয় নিশ্চিত বুলি দাবী কৰিলে যোগী আদিত্যনাথে। 80% উত্তৰ প্ৰদেশবাসী আমাৰ লগত আছে বুলি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে মন্তব্য প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে উত্তৰ প্ৰদেশৰ 80% ভোটাৰ হিন্দু আৰু 20% আন ধৰ্মৰ বুলি মন্তব্য কৰিছে। দেশক ইছলামিকিস্তান বনাবলৈ দিয়া নহ'ব বুলি মন্তব্য প্ৰকাশ কৰিছে। ইয়াৰ লগতে বন্ধু বান্ধৱীসকল, আজিৰ মূল বাতৰিটো হৈছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কংগ্ৰেছৰ 709খন এজাহাৰ কেছ দিনো কি হ'ব। 709খন এজাহাৰ দাখিল কৰিলে কংগ্ৰেছে।
তেলেঙ্গানাৰ প্ৰতিখন থানাতেই এজাহাৰ দাখিল কৰিলে কংগ্ৰেছে। ৰাহুল গান্ধীক কৰা বিতৰ্কিত মন্তব্যৰ বাবেই হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। টোটেল 7-9 এজাহাৰ দাখিল কৰা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। দেশৰ বিভিন্ন প্ৰান্ততো কংগ্ৰেছৰ প্ৰতিবাদ অব্যাহত। দিল্লীত NSUৰ প্ৰতিবাদ, অসমতো প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ। বন্ধুসকল, 5 নম্বৰ খবৰটি হৈছে একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পৰা বাতিল নহয় বিহু আৰু স্বদেশ অধ্যয়ন। আছুৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ আৰু সচিবৰ সৈতে হোৱা বৈঠক সমাপ্ত কৰা হৈছে। বাতিল কৰা নহয় স্বদেশ অধ্যয়ন আৰু বিহু একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পৰা। আছুৰ সৈতে বৈঠকত মিলিত হৈছিল উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰূপম গোহাঁই বৰুৱা। বিহু সন্দৰ্ভত পৰিকল্পিতভাৱে ব্যৱহাৰিক আৰু প্ৰায়োগিক শিক্ষা প্ৰদানৰ আশ্বাস সংসদৰ আছুৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ আৰু সচিবৰ সৈতে হোৱা বৈঠক সমাপ্ত হৈছে। বাতিল কৰা নহয় স্বদেশ অধ্যয়ন আৰু বিহু একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পৰা। আছুৰ সৈতে বৈঠকত মিলিত হৈছিল উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰূপম গোহাঁই বৰুৱা। বিহু সন্দৰ্ভত পৰিকল্পিতভাৱে ব্যৱহাৰিক আৰু প্ৰায়োগিক শিক্ষা প্ৰদানৰ আশ্বাস সংসদৰ। বন্ধুসকল, 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। 5 বছৰীয়া কন্যা শিশুক নৃশংসভাৱে হত্যা কৰিলে 15 বছৰীয়া কিশোৰে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। আৰু তাৰ লগতে হাইলাকান্দিত চাঞ্চল্যকৰ সৃষ্টি হৈছে। মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে হাইলাকান্দি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল 5 বছৰীয়া শিশু কন্যাৰ হত্যাত জড়িত অভিযুক্তক। দেওবাৰে নিশা হাইলাকান্দি আৰক্ষীয়ে হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ কৰে এজন প্ৰতিবেশী 15 বছৰীয়া কিশোৰক, লগতে গ্ৰেপ্তাৰ কৰিছে কিশোৰৰ পিতৃকো। উল্লেখযোগ্য যে যোৱা 12 তাৰিখে হাইলাকান্দি জিলাৰ কাটলিচেৰা সমষ্টিৰ ফুলতানেচেৰা গাঁৱত এখন হাবিৰ পৰা উদ্ধাৰ হৈছিল 5 বছৰীয়া এটি কন্যা শিশুৰ ক্ষতবিক্ষত মৃতদেহ। স্থানীয় লোকে হাবিৰ ভিতৰত মৃতদেহটো প্ৰত্যক্ষ কৰি খবৰ দি আৰক্ষীক মৃতদেহটোৰ ডিঙিত তথা শৰীৰৰ বিভিন্ন অংগত আঘাতৰ চিন স্পষ্ট আছিল। তাৰ লগতেই শিশু কন্যাগৰাকী যোৱা 9 ফেব্ৰুৱাৰীৰ পৰা নিৰুদ্দেশ হৈ আছিল। এই লোমহৰ্ষক ঘটনাক হাইলাকান্দিৰ আৰক্ষী অধীক্ষক গৌৰৱ উপাধ্যায়ে অতি গুৰুত্ব সহকাৰে লৈ নিজে ঘটনাটোৰ তদন্ত আৰম্ভ কৰে। মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে অভিযুক্ত কিশোৰ আৰু তেওঁৰ পিতৃক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আৰক্ষীৰ সোধা পোছাত অভিযুক্ত কিশোৰটোৱে নিজৰ অপৰাধ স্বীকাৰ কৰিছে বুলি জনাইছে হাইলাকান্দিৰ আৰক্ষী অধীক্ষক গৌৰৱ উপাধ্যায়। ইয়াৰ লগতে বন্ধুসকল, 6 নম্বৰ অৰ্থাৎ 9 নম্বৰ খবৰটি হৈছে লেহেমীয়া কাম শক্তিমন্ত্ৰীয়ে গামোচা পিন্ধাই বিদায় দিলে পাৱাৰ এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন নামৰ কোম্পানীক। বাতিল 2টাকৈ প্ৰকল্প। 28 ফেব্ৰুৱাৰীৰ ভিতৰত ৰাজ্যৰ প্ৰতিঘৰ লোকক বিদ্যুৎ যোগান ধৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ। এই সময়তে কামত গাফিলতি কৰা কোম্পানী গামোচা পিন্ধাই কামৰ পৰা বিদায় দিলে শক্তিমন্ত্ৰী বিমল বৰাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে বিজুলী ভৱনৰ পৰ্যালোচনা বৈঠকত অংশ লৈ কয় যে অসমত হ'ব 100% বিদ্যুতীকৰণ। অসমৰ ৰাইজে 24 ঘণ্টাই পাব বিজুলী। বিদ্যুৎ বিভাগৰ কামত গাফিলতি কৰাৰ অভিযোগত শক্তিমন্ত্ৰীয়ে টাৰ্মিনেট কৰিলে এটা কোম্পানীক। নীতি নিৰ্দেশনা অমান্য কৰি লেহেমীয়া গতিৰে কাম আগবঢ়োৱাৰ অভিযোগ পোৱাৰ পিছতেই মন্ত্ৰী বিমল বৰাই কৰিলে পাৱাৰ এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যনৰ নামৰ কোম্পানীটোৰ 2টা প্ৰজেক্ট। মন্ত্ৰীয়ে গামোচা পিন্ধাই বিদায় দিলে পাৱাৰ এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন নামৰ কোম্পানীটোক। সিমানতে ক্ষান্ত নাথাকে কোম্পানীটোৰ ডিব্ৰুগড় আৰু শিৱসাগৰ 2টা পেকেজ বাতিল কৰি দিয়া হয় বুলি জনায় শক্তিমন্ত্ৰী বিমল বৰাই। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।